বোকাখাটৰ বানাকান্ত অঞ্চলত ইণ্ডিয়ান ৰেড ক্ৰছ ছচাইটিৰ ত্ৰিপাল পৰাণ। ইণ্ডিয়ান ৰেড ক্ৰছ ছচাইটিৰ যোৰহাট শাখাৰ বোকাখাটৰ মৰিয়াহোলাৰ চহলা বিলৰ উত্তৰ পাৰে থকা বানাকান্ত ৰাইজৰ মাজত সমূহীয়া ব্যৱহাৰৰ বাবে ত্ৰিপাল প্ৰদান কৰে। বিতৰণৰ পাক মুহূৰ্তত তাৎক্ষণিকভাৱে কেনেকৈ এই ত্ৰিপালৰ দ্বাৰা এটা ঘৰ সাজি ল'ব পাৰি তাকো প্ৰদৰ্শন কৰে সংস্থাটোৰ সদস্যসকলে। ইয়াৰ লগতে ৰেড ক্ৰছৰ সদস্যসকলে যুগনীয়া আতিৰ পুৰণা মথাউৰিত থকা শিৱথানতো ৰাজহুৱা ব্যৱহাৰৰ বাবে ত্ৰিপাল প্ৰদান কৰে। ৰেড ক্ৰছৰ যোৰহাটৰ শাখাৰ সদস্য চন্দন বৰাই জনায় যে এই ত্ৰিপালসমূহৰ ব্যক্তিগত ব্যৱহাৰৰ পৰিৱৰ্তে কেৱল মাত্ৰ ৰাজহুৱা ব্যৱহাৰৰ কাৰণেহে দিয়া হৈছে। ইতিপূৰ্বে বোকাখাট মহকুমাৰ প্ৰায় 5টা বানাকান্ত অঞ্চলত ত্ৰিপাল বিতৰণ কৰা হৈছে। আগন্তুক সময়ত আৰ্থিক অঞ্চলত প্ৰদান কৰাৰো সিদ্ধান্ত গ্ৰহণ কৰিছে সংস্থাটোৱে। আমাৰ গোলাঘাট জিলাৰ বোকাখাট মহকুমাৰ অন্তৰ্গত যোগনীয়া আটি দেওদিয়া বিলৰ কাষৰ ৰাইজৰ বানাকান্ত ৰাইজৰ মাজত আজি ত্ৰিপাল বিতৰণ কৰা হৈছে। উক্ত কাৰ্যসূচীত আমাৰ যোৰহাট ৰেড ক্ৰছ শাখা দ্বাৰা পৰিচালিত হৈছে, উদ্যোগত হৈছে। আৰু এই অনুষ্ঠানত আমাৰ স্থানীয় গণ্যমান্য ব্যক্তি বুবুল দত্তদেৱ আৰু লগতে জীৱন চন্দ্ৰ বৰাদেৱ উপস্থিত আছে। আগন্তুক দিনত এই অঞ্চলৰ কাষৰুৱা ঠাইবোৰতো আমি এনেধৰণে পাৰ্পলিন বিতৰণ কৰি যাম বুলি আশা কৰিছোঁ। প্ৰথম পৰ্যায়ৰ কাৰ্যসূচীত আমি যোগনীয়া নামঘৰৰ প্ৰাংগণত কিছুদিন পূৰ্বে আমি টাৰ্পলিন বিতৰণ কৰিলোঁ আৰু ইয়াৰ পিছত আজি দ্বিতীয় পৰ্যায়ৰ আমাৰ এয়া কাৰ্যসূচী। আৰু এনেধৰণে আমাৰ সময় সুবিধামতে এই কাৰ্যসূচীখিনি আগুৱাই নিম। ইতিমধ্যে দেখা গৈছে পানী বাঢ়ি আহিছে পুনৰ আৰু ৰাইজে আকৌ পুনৰ সংকটত পৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। গতিকে আমি যিমান পাৰোঁ চেষ্টা কৰি যাবলৈ যত্নপৰ হ'ম। বৰ্তমান যিহেতু পৰিৱেশ পৰিস্থিতি আমি ৰাজহুৱাভাৱে দিছোঁ, তেওঁলোকৰ সেই এৰিয়াটোত আছে কিছু মানুহ, এটা চুবুৰী হিচাপে অলপ গাঁৱতকৈ চুবুৰী হিচাপত মানুহ কম সংখ্যক থকাৰ কাৰণে তেওঁলোকক আমি এতিয়া বৰ্তমান দুটা পেকেট অৰ্পণ কৰিছোঁ। আমাক এই ত্ৰিপালখন দিয়াৰ কাৰণে আমাক ভাল লাগিছে আৰু আমাক এই বাৰিষা মানে কালত বৰষুণৰ পৰা বচাবলৈ কাৰণে তেখেতে দিয়া হৈছে, আমাক এইটো ভাল লাগিছে। বোকাখাটৰ পৰা সূৰ্য কুমাৰ মিলিৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট, গুৱাহাটী।